আল্ট্ৰাচাউণ্ড ৰিপৰ্টেৰে জানক গৰ্ভত ল'ৰাই হ'ব 201% সঁচা। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম যিটো গৰ্ভাৱস্থাৰ সময়ছোৱাত আল্ট্ৰাচাউণ্ড কৰা হয় সেই আল্ট্ৰাচাউণ্ডৰ যিটো ৰিপৰ্ট, সেই ৰিপৰ্টটো চাই কেনেকৈ মানে জানিব পাৰি যে গৰ্ভত থকা শিশু এজন ল'ৰাই হ'ব, তাৰে বিষয়ে আজি আপোনালোকক মই এই ভিডিঅ'টিত ক'ম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেল নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ শৰীৰত হৰম'নৰ বহুত পৰিৱৰ্তন দেখা যায়, যাৰ বাবে এজনী গৰ্ভৱতী মহিলা শাৰীৰিকভাৱে আৰু মানসিকভাৱেও বহুত সমস্যা থাকে। ঠিক আছে, আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেল কোনো লিংগ ভেদভাৱো ছাপোৰ্ট নকৰে। মই কেৱল ভিডিঅ' বনাওঁ যিসকল গৰ্ভৱতী মহিলাই মোৰ ভিডিঅ'টি চাই উৎসাহ পায় বা তেওঁলোকে যিটো উৎসাহ, সেই উৎসাহটো তেওঁলোকৰ যিটো কমাবৰ কাৰণেহে মই ভিডিঅ'টি বনাওঁ। ঠিক আছে, তেতিয়া মানে এতিয়া আমি জানিলোঁ যে আল্ট্ৰাচাউণ্ড ৰিপৰ্টেৰে কেনেকৈ জানিব পাৰি গৰ্ভত ল'ৰাই আছে বুলি। বন্ধু বান্ধৱীসকল, কি কৰিব লাগিব, যিটো গৰ্ভাৱস্থাৰ যিটো লাষ্ট আল্ট্ৰাচাউণ্ড অৰ্থাৎ 9 মাহত যিটো আল্ট্ৰাচাউণ্ড কৰা হয়, সেই আল্ট্ৰাচাউণ্ডৰ যিটো শিশুৰ যিটো হাৰ্টবিট FHR বুলি লিখা থাকে, সেই FHRটো ফিটেল হাৰ্ট ৰেট, সেই FHRটো 140 বা তাতকৈ কম আছে, ঠিক আছে, তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে সংকেত হয় বুলি। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আল্ট্ৰাচাউণ্ড ৰিপৰ্টেৰে জানো গৰ্ভত ল'ৰাই হ'ব 201% সঁচা, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।